মই পমি বৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আৰু ফেচবুক পেজটোৰ অন্য এটা ভিডিঅ'লৈ। আজি ভিডিঅ'টো আৰম্ভ কৰোঁতে কৰোঁতে বহুত দেৰি হৈ গ'ল। আচলতে ৰাতিপুৱাৰ সময়খিনি অলপ ব্যস্ততাৰে গুচি গ'ল, মানে মায়ে অলপ চাউলো ভাজিলে আৰু তেনেকৈ ইটো সিটো কৰি থাকোঁতে ব্যস্ত থাকোঁতে গুচি গ'ল, সেইকাৰণে ভিডিঅ' বনোৱাই নহ'ল। এতিয়া ভিডিঅ'টো বনাওঁ বুলি অকণমান মানে মোবাইলটো হাতত তুলি ল'লোঁ। আজি তাতে দেওবাৰ তো ভিনদহত আহিম বুলি কৈছে, কোন কোন আহে নাজানো। খোৱা বোৱাৰ যোৱা যোগাৰ কৰি আছোঁ, ভাত খোৱাকৈ আহিব, যাবকৈ চাগে নাথাকে। খোৱা বোৱাৰ যোগাৰ কৰি আছোঁ কি বনাওঁ, কাৰণ ভিনদৈ এবিধ বস্তুৰে খাই ভাল নাপায়। ভিনদৈ খাওঁতে অকণমানে খায়, কিন্তু মানে কাঁহে কাষত দুই তিনিবিধ হ'লে খাই ভাল পায় আৰু। সেয়েহে কি বনাওঁ কি নবনাওঁকৈ এনেকৈ বনাই আছোঁ। মাংস অকণমান আনিছে, আপোনালোকক দেখুৱাম বাৰু কেনেকৈ বনাওঁ আৰু বাকী কি কি বনাওঁ দেখুৱাই থাকিম। চাই থাকিব ভিডিঅ'টো শেষলৈকে। আগতে আপোনালোকক সিহঁতে কি কৰি আছে দেখুৱাওঁ। ভণ্টি গৈছে গা ধুবৰ কাৰণে আৰু আমাৰ টিকলিজনী টিকলিজনী অকণমান এজনী ফুৰি আছে। এয়া যিদিনাখনতে টিকনি কৰিব, মাকে খুৱাই থৈ পেলাই গা ধুবলৈ গৈছে। মানে এইকেইদিন তাই খোৱাত বিৰাট গণ্ডগোল কৰি আছে, শুবলৈ মন নকৰা হৈছে। আৰু আমাৰ মন বা কি কৰি আছে মনে দেখুৱাওঁ বলক। মন মন মোবাইল চাই আছে, কি কৰিছা মন, কি কৰিছা ক আকৌ, লাজ লাগিছে নেকি, লাজ লাগিছে। এখন আছে সেই পুঠি পঢ়ালে গৈছে, ত' ভাত খাবলৈ পাবহি, মানে বেছি ভাত খোৱা নহয়, এনেই অকণমান সকাম পাতিছে, ত' ভাত খাবলৈ আহি পাবহি আৰু, নগ'লেও নহয়, সেইকাৰণে গ'ল আৰু। আৰু তাৰপিছত দেখুৱাই থাকিম আপোনালোকক, বনোৱা কৰাত ব্যস্ত। ইফালে আপোনালোকক দেখুৱাই দিছোঁৱে কি কি বনাই কি বনাইছোঁ। দাইল মানে চিটি আহি গ'ল, তেল মাৰিব বাকী আছে। মগু দাইলে বনাইছোঁ ঔটেঙা দি, কিন্তু অলপ কিবাকিবি বেমাৰ আছে, সেইকাৰণে মানে মগু দাইলটোৱে বেষ্ট, আৰু বেলেগ দাইল বনোৱা নাই। আৰু মাংস বনামেই, আৰু কি কি বনাওঁ দেখুৱাম বাৰু আপোনালোকক, মাংস কেনেকৈ বনাওঁ অকণমান অকণমান দেখুৱাই যাম বাৰু, চাই থাকিব। এয়া মুৰ্গীৰ মাংস আনিছিলে, এইখিনি ভালকৈ ধুই মেলি ল'লোঁ আৰু এতিয়া কুকাৰত বহাই ল'ম। মই মানে এইখিনি বইল কৰি লওঁ, যিহেতু পাপাই আৰু মায়ে ভালদৰে চুবাব নোৱাৰে, সেয়ে বইল কৰিয়ে বনোৱা হয়। সেয়া বইল হৈ গ'ল মাংসখিনি। আৰু ইফালে আলু দুটাও বইল কৰিয়ে লৈছোঁ, পিঁয়াজখিনি ভাজি লৈছোঁ আৰু মছলাও ৰেডি কৰিয়ে ৰাখিছোঁ। মছলাখিনি পিচি ৰাখি থৈছোঁ আগতে, আদা নহৰু আৰু জিৰা অলপমান, বেলেগ মছলা দিয়া নাই বৰ্তমানলৈকে। এইখিনি মই বাতি এটা উলিয়াই ল'ম, বাকী মছলাখিনি এতিয়া এড কৰিম। বাকী মছলা মানে গোটেইখিনি এতিয়া নিদিওঁ, কাৰণ সৰু ল'ৰা ছোৱালীয়ে খাব, আমাৰ মনেও খাব, তাৰপিছত আকৌ ভাগিনটোও আছে, সিও ইমান জ্বলা নাখায়, সেয়েহে মই অকণমান মিট মছলা দি লৈছোঁ আৰু এইখিনি ভালদৰে মিলাই লৈছোঁ। হালধিখিনিও ইয়াতে দি লৈছোঁ মছলাখিনিতে, একেলগে গোটেইখিনি মিলাই ল'ম। গোটেইখিনি মিলাই লৈ পেলাই এতিয়া মানে এনেদৰে পেষ্টটো যদি বনাই লওঁ তেনেহ'লে মাংসখিনি খাবলৈ ভাল হয়। আৰু এতিয়া পিঁয়াজখিনি ৰঙা হৈ গৈছে আৰু মছলাখিনি দি দিলোঁ, মছলাখিনি ভালদৰে ভাজি ল'ম। একেবাৰে চিম্পুলকৈ বনাইছোঁ, বেছি একো কৰা নাই। মছলাখিনি ৰঙা হৈ গৈছে, মানে তেল এৰি দিছে মছলাই, এতিয়া মাংসখিনি দি ল'ম। মাংসখিনি বইল হৈ আছে সেয়েহে বেছি সময় নালাগে বনাওঁতে। মাংসখিনি দি ল'লোঁ আৰু ভালদৰে ভাজি থাকিম অলপ সময়। ভজাৰ পিছত আলুকেইটাও দি ল'ম, এনেদৰে বনালে বনাওঁতেও সোনকালে হয়। আৰু কেতিয়াবা কুকাৰতে একেবাৰতে বনাই দিওঁ, কিন্তু আজি কুকাৰত একেবাৰতে নাই বনোৱাৰো। এয়া মাংস সিজিয়ে আছিলে আৰু হৈ গৈছে, ইপিনে মাংস ৰেডি হৈ গ'ল। ভাত বনোৱা অলৰেডি হৈছে, মানে বেলেগ বেছি একো কৰা নাই। তিয়ঁহ ভাজি বনালোঁ আৰু ইপিনে পিটিকা বনালোঁ, আলু আৰু ভাত কেৰেলাৰ পিটিকা, তাৰপিছতে মাংস দাইল আৰু কলফুলৰ যোনটো ফুলটো আছিলে সেইটো ফ্ৰাই কৰিলোঁ। তো ইমানখিনিয়ে খানা আজি। চাটনি অকণ বনাম বুলি ভাবিছিলোঁ কিন্তু সময়টো নিমিলিলেগৈ, সেয়েহে বনোৱা নহ'ল আৰু। এইফালে আমাৰ টিকলা দুটাই কি কৰি আছে চাওক, দুয়োটাই মিলি খেলি আছে, ভিনদেউহঁত আহি পাই গ'ল, অলপ সময় হ'ল বাৰু। আৰু এতিয়া সিহঁত দুটা খেলাত ব্যস্ত দুয়োটাই। 12টামান বজাতে ভিনদেউহঁত আহি পালে আৰু মোৰো ভাত বনোৱা হৈ গ'ল, এতিয়া খাবলৈ দিম আৰু। চাহ এটা চাহ নাখালেই বাৰু, খাই খাই আহিছে ঘৰতে।
বান আহিলে ভিন্দ আৰু সৰু লৰাটো আহিছে আৰু গোটেইকেইটাই মিলি এতিয়া খেলি আছে পুৰা এনজয় কৰি আছে আৰু মনহতৰটো খবৰেই নালাগে আৰু মন আৰু টিকলিজনীয়ে নতুন কাপোৰো পালে পূজা বুলি আপোনালোকক দেখুৱাম বাৰু কি কাপোৰ পালে তাৰপিছত খাই লওঁ ভাত পানী খাই বৈ আকৌ লগ পাই আছোঁ ভাত ভাজি আনিছোঁ কলফুলৰ পকৰি আছে পিটিকা আৰু ইপিনে তিয়ঁহৰ ভাজি আৰু ইফালে মগু দাইল ঔটেঙা দিয়া আৰু মাংস তো ইমানেই আজিৰ খানা এফালে আমাৰ কাৰণেও লৈ আহিছোঁ আৰু এতিয়া সকলোৱে মিলিজুলি এসাঁজ খাম সকলোৱে মিলিজুলি খাবলৈ বহুত ভাল লাগে নহয় জানো অকলে অকলে খোৱাতকৈ ইফালে এয়া ভিনদেউৱে খাবলৈ আৰম্ভ কৰিলে ইফালে পাপা খাই আছে আৰু ইফালে আমাৰ টিকলাটো আৰু ইপিনে আমাৰ মনয়ে মাংসৰ হাৰ্টি চুবাই আছে হাৰ্টি টানি খুব ভাল পায় তাই আৰু আমাৰ টিকলিজনীক চাওক কি কৰি আছে তাই অকলে অকলে খেলি আছে আমি খাই আৰু ধোৱা পখলাও হ'ল আৰু এতিয়া সকলোৱে শুই আছে মানে ভিনদেউ শুই আছে আৰু গোটেইকেইটাই শুই আছে মায়ে কিবা কিবি কামত লাগি আছে বাৰু মায়ে ভাত খাব নহ'লেই কাৰণ তাতে খাই আহিছে নামলৈ গৈছিলে বুলি কৈছিলোঁ নহয় তাতে খাই আহিলে আৰু খোৱা বোৰ ঠিকে ঠাকে আছিলে আৰু চাটনি এখন বনাম বুলি ভাবিছিলোঁ কিন্তু নহ'লগৈ চাটনিখন বনোৱা আপোনালোকক সেইকাৰণে দেখুৱাও নাই বাৰু এতিয়া সকলোৱে কিবা কিবি উঠাৰ পিছত চাহকাপ খাম আৰু ভিনদেউহঁত নাথাকে যাবগৈ বাৰু দেখুৱা চাই থাকিব আৰু ইহঁতেনো কি কাপোৰ পালে আপোনালোকক দেখুৱাই আছোঁ বাৰু এইযোৰ আমাৰ টিকলিজনীৰ কাপোৰ বৰ মৰম লগা তাইও মৰম লগা বাৰু আৰু আমাৰ মনৰ কাৰণে এইযোৰ আনিছে মনৰ কাপোৰযোৰ বিৰাট ভাল লাগিছে ওপৰত জেকেট এটা আছে আৰু তলত এটা ফ্ৰক আছে জেকেটটো বেলেগৰ লগতো তাই পিন্ধিব পাৰিব বিৰাটেই মৰম লগা কাপোৰকেইযোৰ কোনোৱে শোৱাৰ পৰা উঠাই নাই সকলো শুয়ে আছে এতিয়াও আৰু আচলতে সময়ো বেছি হোৱা নাই বাৰু তো হ'লেও আমি মা আৰু মই সাৰ পাই আছোঁ মায়ে কিবা কিবি কাম কৰি আছে আপোনালোকক দেখুৱাম বাৰু কি কৰি আছে মায়ে আগফালে কিবা ফুলৰ কাম কৰি আছে আৰু ফুলখিনি মানে বহুত চাফা কৰোঁতে অলপ আঁতৰাই দিয়া গ'ল সেইখিনিকে কৰি আছে বলক দেখুৱাওঁ আপোনালোকক এয়া মায়ে ফুলখিনি ঠিক কৰি আছে মানে চাংখনত ফুলখিনি থোৱা হৈ আছিলে চাংখন ভাঙি পেলাই নতুনকৈ বনালে এতিয়া সকলো উঠিলে আৰু মানে ভিনদেউহঁত যাবৰে সময় হ'ল তাৰ আগতে অকণমান চাহ খাই ল'লে সকলোৱে আৰু মানুহে আইচক্ৰীমেই খালে বাৰু চাহ নাখালে সি চাহ নাখায় গাখীৰ খায় কিন্তু আইচক্ৰীম আছে যেতিয়া আইচক্ৰীমে খালে সি এয়া যাবলৈ ওলাইছে ৰেডি হৈছে এন্ধাৰে হৈছেগৈ অলপ সোনকালে যাব কৈছিলে কিন্তু নহ'লগৈ শুই আছিলে টোপনি গ'লগৈ সময়ৰ পিছত আহিলোঁ আকৌ মানে ভিনদেউহঁত গুচি গ'ল তাৰপিছত ইটো সিটো কাম ওলালে সেইখিনি কৰি থাকোঁতে সময় নহ'ল ৰাতিয়ে হৈ গ'ল আৰু এতিয়া আকৌ খোৱা বোৱাৰ যোগাৰ কৰিব হ'ব আৰু অকণমান পিছতে এতিয়া নাই কৰা বাৰু সময় হোৱা নাই অলপ লাহে ধীৰে কৰিম আৰু সেইখিনি দেখুৱাই থাকোঁ ভিডিঅ'টো বহুত দীঘল হৈ যাবগৈ আজি ভিনদেউহঁত আহিল বুলি ভাল লাগিলে দিনটো মানে প্ৰথম ৰাতিপুৱাখিনি ব্যস্ততাৰে গুচি গ'ল আহিব আহিব বুলি ভাব এটা হৈ থাকিলে মানে বেলেগ কাম ওলাই থাকে নহয় তো তেনেকেই গুচি গ'ল আৰু ভিনদেউহঁত অহাৰ পিছততো আৰু তেনেকেই কোনো হ'লেই ভাগিনটোৰ লগত অলপ সময় থাকিলোঁ তেনেকেই ইটো সিটো কৰি থাকোঁতে সময়খিনি সেনেকৈয়ে পাৰ হৈ গ'ল ভাল লাগিলে বহুত দিনৰ পিছত ভিনদেউ আহিছে আমাৰ ঘৰত মানে বহুত দিন হৈছিলে অহাই নাই ভিনদেউৰ গাটো মাজে মাজে বেয়া হৈ আছিলে আৰু ভাগিনটোক লগ পাই থাকোঁ বাৰু মাজে সময় কাৰণ আমিও তালৈ গৈ থকা হয় সেয়েহে লগ পাই থাকোঁ হ'লেও ঘৰলৈ আহিলে ভাল লাগে দিয়কচোন মানুহ আহি থাকিলে ভালে লাগে আৰু নিজৰ মানুহ হ'লেতো আৰু ভাল লাগে তো তেনেকৈ দিনটো পাৰ হৈ গ'ল আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভাল লাগিল যদি লাইক এটা কৰি দিব আৰু আজিৰ ভিডিঅ'টো এতিয়ালৈ সামৰোঁ আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ লগত অতি সোনকালে তেনেহ'লে আজি আহিছোঁ বাই বাই।